ओम गंधर्वाराधराधरकानि पुष्टां परिश्रमसर्वभूतानां कामे भावा हावेत्सं श्रीविश्वरमा देवाय नमो नमः। ओम गंधर्व विश्वकर्मा देवाय नमो नमः। ओम कांडार कांडार कोहन दुर्गा पुराण समर्पयामि पुष्पय विधि प्रभाव तुलसी दल मंजरी भीम गम पूजयामी जगदीश्वर में नसीद नाना सुगंध पुष्पाणी यथाकाल भवानी च पुष्पांजलि सुधार पुष्पांजलि अर्पण करो बाबा विश्वकर्मा करो स्वीकार हम पुष्पाणी समर्पयामी च। तुमेव माता च पिता तुमेव तुमेव बन्धो च सखा तुमेव तुमेव विद्या द्रविडं तमेव तमेव सर्वं मम देव देव। विश्व খনিগৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ আজি যিহেতু ইয়াত অনুষ্ঠিতভাৱে আয়োজন কৰা হৈছে, পোনপ্ৰথমে সমূহ ৰাজ্যবাসীলৈ টাইমেটৰ তৰফৰ পৰা বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জনাইছোঁ। সকলো ভালে থাকক, বিশ্বকৰ্মা বাবাই সকলোৰে কুশলে ৰাখক সকলোকে। আজি বিশ্বকৰ্মা পূজা আমাৰ সংবাদ মাধ্যমৰ সৈতে এটা একেবাৰে এৰাব নোৱাৰা যিহেতু পূজা, আমাৰ যিখিনি কাৰিকৰী দিশৰ সৈতে জড়িত যিসকল লোক আছে সকলোৱে আজি ইয়াত একত্ৰিত হৈছে, আৰু প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট উদ্যোগতো যিহেতু আয়োজন কৰা হৈছে, তাৰ লগতে আমাৰ যিসকল কৰ্মকৰ্তা আছে সকলোৱে মিলি আজি পূজাৰ আয়োজন কৰিছে। আৰু আপোনালোকে নিশ্চয় দেখিবলৈ পালে আজি কিদৰে আমাৰ ইয়াত পূজাৰ আয়োজন কৰা হৈছে। হয়, আজি আমাৰ প্ৰতিষ্ঠানতো এনেধৰণে বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হৈছে। বিশ্বকৰ্মাৰ পূজাৰ আজিৰ এই পূজা মণ্ডপৰ পৰাই আমি সকলোলৈকে, সমগ্ৰ অসমবাসীলৈকে আৰু টাইমেটৰ প্ৰতিগৰাকী দৰ্শকলৈকে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে আহিব, প্ৰসাদ উলিয়াইছোঁ, আমি প্ৰসাদ বিতৰণ কৰিম আৰু অকণমান সময়ৰ ভিতৰতে প্ৰসাদটো সকলোৱে খাই যাব। আমাৰ প্ৰতি বছৰৰ দৰে এইবাৰো মানে বিশ্বকৰ্মাৰ মানে ব্যাপক প্ৰস্তুতি পালন কৰা হৈছে। আমাৰ টাইমেটৰ পৰিয়ালবৰ্গই সুন্দৰকৈ পূজা কৰিছে, আপোনালোকে দেখিছে, আৰু সকলোকে বিশ্বকৰ্মাৰ শুভেচ্ছা থাকিল।